সকলকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালেই আছে আৰু আজি গা ধুই একেবাৰে ফ্ৰেছ হৈ আপোনালোকৰ আগলৈ আহি পালোঁ, কাৰণ আজি ভেকচিন লওঁ। এইটো মোৰ ছেকেণ্ড ড'জ হয় আৰু ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। সোনকালে সোনকালে কাম বন হৈ আজৰি হ'লোঁ, কাৰণ ভেকচিন দিয়াৰ পিছত কি হয় গম নাপাওঁ, গাটো কেনেকুৱা বা লাগিব। ব্লগ তেনেহ'লে এনেদৰে আজি ব্লগটো আৰম্ভ কৰোঁ। আৰু এতিয়া মই গৈ আছোঁ, আৰু আপোনালোকে হয়তো ভাবিব পাৰে ইহঁতে আৰু কেনে মানুহ নাইটি পিন্ধিয়ে গৈ আছে। আচলতে ভেকচিন চেণ্টাৰটো আমাৰ ঘৰৰ একেবাৰে কাষতে হয়, যাৰ কাৰণে মই নাইটি পিন্ধিয়ে ওলালোঁ। ৰ'বচোন, মই আপোনালোকক দেখাই দি আছোঁ। সেই যে মানুহজনী আহি আছে, সেই তাতে হয়, আমাৰ ঘৰৰ পৰা দেখাই যায়। আৰু মই আপোনালোকক অকণমান জুম কৰি দেখাই দি আছোঁ, এইটো ভেকচিন চেণ্টাৰটো আমাৰ ঘৰৰ ওচৰতে হয়। আৰু এতিয়া মই আহি পালোঁ আৰু ইয়াত মোৰ কাগজখন মই জমা দি দিলোঁ, মাতিলে যাব লাগিব। আৰু এইজনী আমাৰ ওচৰৰে মাহী হয়, তাইক লগ পাই তাতে বহি ইফালে চাই আছিলোঁ। মোক মাতিলে যাব লাগিব, আৰু মোক মাতিলে ভেকচিন দিবলৈ, আৰু তাইক দিলোঁ মই কেমেৰা কৰিবলৈ, কিন্তু ভালদৰে কৰিব নোৱাৰিলে, কাৰণ ভিতৰত অলপমান ভিৰ আছিল। আৰু যিখিনি পাৰিল তাই কৰি দিলে, আৰু সেইখিনি মই আপোনালোকক দেখুৱালোঁ। ভেকচিনটো লৈ ল'লোঁ আৰু ভেকচিন লৈ অলপ গাটো বেয়া লাগিছে, অলপমান ইয়াতে ৰেষ্ট লৈছোঁ। এইটো ভেকচিন চেণ্টাৰৰে আগত ব্ৰেঞ্চি আছিল, তাতে বহি লৈছোঁ। আৰু এতিয়া অলপমান ভাল পাইছোঁ গাটো, ভাবিলোঁ ঘৰলৈ যাওঁ। আৰু মই ঘৰলৈ যাই আছোঁ, ইহঁতৰো হ'ল, একেলগে গৈ আছোঁ। আৰু মই পালোঁ এঘৰ, ৰান্ধিছোঁ মাছ আৰু টেঙা বেগুন। আৰু এতিয়া আহি পালোঁ, অলপ সময় ৰেষ্ট লওঁ, তাৰপিছত ভাত খাম। ভাত খাই আপোনালোকক লগ পাই আছোঁ। গাটো অলপমান ভাল পাইছোঁ, ভাতকেইটা খাই লওঁ। আৰু আজি দুপৰীয়া বনাইছোঁ, এইখিনি ৰাতিৰে সৰু মাছৰ চব্জি, আৰু দুপৰীয়াৰ কাৰণে বেঙেনা ভাজিছোঁ। এইখিনি মাদাৰিন লৈ দিছে লাও আৰু মাছৰ চব্জি, আৰু মই বনাইছোঁ টমেটোৰে মাছ। আৰু এইফালে হাজবেণ্ডে ভাত খাই আছে, নেদেখালোঁ, তাই লাজ কৰে। এতিয়া সন্ধিয়া 5টামান বাজিলে, ভাবিলোঁ চাহকাপ খাই লওঁ। আৰু ভেকচিন দিয়া হাতখনো বিহাই আছে, গাটো ভাল লগা নাই। আৰু হাজবেণ্ডে বজাৰ আনিছে, চাওকচোন জলকীয়াখিনি ইমান ধুনীয়া। আৰু ইফালে আৰু অকণমান মাংস আনিছে, চাহ বনাই আছোঁ। আৰু এতিয়া আমি চাহ খাই আছোঁ। আৰু ভাবিলোঁ আপোনালোকক মাংসৰ ৰেচিপিটো দেখাই দিওঁ, মই কিদৰে বনাওঁ, কাৰণ ইয়াৰ আগৰ ব্লগত মই ভালদৰে দেখাব পৰা নাছিলোঁ। গতিকে ভাবিলোঁ আজি আপোনালোকক দেখাই দিওঁ মই কিদৰে বনাওঁ মাংসখিনি। প্ৰথমতে মই মাংসখিনি 2 মিনিটমান তেলত ভাজি ল'ম। আৰু এইখিনি ভাজিবলৈ ৰাখি দিছোঁ। আৰু ইফালে দুপৰীয়াৰ অকণমান চব্জি আছিল, সেইখিনিও গৰম হ'বলৈ দি দিছোঁ। আৰু এইখিনি 3 মিনিটমান ভাজি লোৱাৰ পিছত এইখিনি মই নমাই লৈ আছোঁ। আৰু নমাই লোৱাৰ পিছত সেই তেলখিনিতে মই কেঁচা জলকীয়া আৰু পিঁয়াজ দি দিম। পিঁয়াজ মই ইয়াত 3টা লৈ লৈছোঁ, আৰু 4-5টা কেঁচা জলকীয়া। আৰু এইখিনি অলপ সময় ফ্ৰাই কৰি ল'ম। আৰু ইয়াত মই সোৱাদ অনুসৰি নিমখো দি দিছোঁ, নিমখখিনি দিয়াত মোৰ স্কিপ হৈ গ'ল। আৰু ইয়াত মই দি দিছোঁ 1 চামুচ আদা নহৰুৰ পেষ্ট। আৰু এইখিনি অলপ সময় ভাজি ল'ম। আৰু অলপ ৰংচুৱা হৈ যোৱাৰ পিছত ইয়াত মই গুড়ি মছলাখিনি দি দিম। গুড়ি মছলা ইয়াত মই লৈ লৈছোঁ অকণমান জলকীয়া গুড়ি, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু হালধি গুড়ি। আৰু এইখিনি ইয়াত দিয়াৰ পিছত মই এইখিনি আৰু অলপ সময় ভাজি ল'ম। আৰু এইখিনি মই ভাজি লোৱাৰ পিছত যেতিয়া ৰংচুৱা হৈ যাব, তাত মই ভাজি লোৱা মাংসখিনি দি দিম। আৰু মাংসখিনি দিয়াৰ পিছত মাংসখিনি ভালদৰে মছলাখিনিৰ লগত মিহলাই দিম লৰাই লৰাই, কাৰণ ভাজি লোৱাৰ কাৰণে মাংসৰ পানীখিনি শুকাই গৈছে, গতিকে লৰাই দিব লাগিব। আৰু ইয়াত মই অলপমান পানী দি দিছোঁ,
আৰু এইখিনি এতিয়া মই ভালদৰে লৰাই দি ঢাকনি এখন দি সিজিবলৈ ৰাখি দিম। আজি মই একেবাৰে সিম্পল ভাবত বনালোঁ। কেতিয়াবা ইয়াত টমেটো দিয়া হয় আৰু টমেটো দিলেও খাবলৈ ভাল লাগে। আৰু এতিয়া ঢাকনিখন দি দিলোঁ আৰু জুইটো অলপমান কমাই দিলোঁ আৰু এইখিনি লাহে লাহে সিজিবলৈ ৰাখি দিলোঁ। আৰু ঢাকনিখন গুচাই মই দুবাৰমান লৰাই দিছিলোঁ আৰু আপোনালোকক এবাৰ দেখাই দিলোঁ। আৰু ইয়াৰ পানীখিনি নুশুকালৈকে মই এইখিনি হ'বলৈ দিম, কাৰণ মই ইয়াত জলটো নাৰাখোঁ, পানীখিনি শুকাবলৈ দিম। আৰু এতিয়া ইয়াৰ পানীখিনি শুকাই গৈছে আৰু এইখিনি মোৰ হ'লে আৰু এতিয়া মই এইখিনি নমাই দিছোঁ। আৰু নমাই লোৱাৰ আগতে মই ইয়াত অকণমান গৰম মছলাৰ গুড়ি দি দিছিলোঁ। এতিয়া আজৰি হৈ আহি অলপমান বহিলোঁ ফেনৰ তলত আৰু আজি কাৰণে দেখাব লগা আৰু একো নাই, কাৰণ ৰাতি হ'ল এতিয়া 9টা বাজিলে। এতিয়া ভাত খাম আৰু শুই যাম। আজি ব্লগটো চাই ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই মোৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব। লগ পাম নতুন এটা ব্লগত, তেতিয়ালৈকে সকলোৱে ভালে থাকক, বাই।